এনআৰচিক লৈ কংগ্ৰেছৰ সজাগতা সভা। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী চমুকৈ এনআৰচিক লৈ ৰাজ্যখন উত্তাল হৈ থকাৰ সময়তে কংগ্ৰেছ দল ব্যস্ত হৈ পৰিছে এনআৰচিক লৈ। এনআৰচিৰ চূড়ান্ত তালিকাৰ পৰা বাদ পৰা লোকসকলৰ কাষত সহায়ৰ বাবে এইবাৰ আগবাঢ়ি আহিছে কংগ্ৰেছ দল। আজি কংগ্ৰেছ দলে মাৰ্ঘেৰিটা মহকুমাৰ অন্তৰ্গত লিডুত এখন এনআৰচি বিষয়ক সজাগতা সভা অনুষ্ঠিত কৰে। যিসকল লোক এনআৰচিৰ চূড়ান্ত তালিকাত নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম, সেইসকল ভাৰতীয় লোকক এনআৰচিত নিজৰ নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ যি আইনী সহায়ৰ প্ৰয়োজন হয় সেই সম্পৰ্কে এক সজাগতা সভা অনুষ্ঠিত কৰে কংগ্ৰেছ দলে। মাৰ্ঘেৰিটাৰ লেডুত অনুষ্ঠিত সজাগতা সভাত কংগ্ৰেছ দলৰ কেইবাগৰাকীও নেতা উপস্থিত থাকে। হাজিৰ হৈ যায় ৰাতিপুৱাই নোখোৱা নোহোৱাকৈ গৰীব মানুহবিলাকে মাটি বাৰী বিক্ৰী কৰি আৰু মানুহবিলাকক ক'লে যে তুমি লিডুৰ মানুহ, তুমি সতিয়ালৈ যোৱা। সতিয়াৰ মানুহক ক'লে তুমি ওদালগুৰি যোৱা। কিছুমান মানুহ ডিব্ৰুগড় মানুহক ক'লে যে তুমি গোৱালপাৰা যোৱা। গোৱালপাৰাৰ মানুহক ক'লে তুমি মাৰ্ঘেৰিটালৈ আহা। এনেধৰণেৰে এই যে ফুটবলত যেনেকৈ এনেকৈ ফুটবল খেলে ইফালে ঘূৰি আছে, সিফালে ঘূৰি আছে, সিফালে ঘূৰি আছে, মানুহবিলাকে কিমান কষ্ট কৰিলে ইফালৰ পৰা সিফালৰ পৰা। প্ৰদেশ কংগ্ৰেছ কমিটিৰ তৰফৰ পৰা আমি প্ৰায় 15 দিনীয়া এটা কাৰ্যসূচী লৈছোঁ সমগ্ৰ অসম ঘূৰিবৰ কাৰণে। আৰু NRCৰ যিসকল ভাৰতীয় নাগৰিকৰ নাম লাভ কৰিছে সেইসকলৰ কাষলৈ যোৱাটো আমাৰ কৰ্তব্য। তেওঁলোকৰ এই বিপদত আমি কংগ্ৰেছ দলে তেওঁলোকক সহায় কৰিবৰ কাৰণে আমি বদ্ধপৰিকৰ। আমি সেইকাৰণে তাৰে এটা উপায় হিচাপে আজি আমি তিনিচুকীয়া জিলালৈ আহিছোঁ আৰু তিনিচুকীয়া জিলাত আজি আমি বিভিন্ন ঠাইত এই সজাগতা সভা পাতিছোঁ। এই সভাৰ যোগেদি আমি ৰাইজক এইখিনিয়ে ক'ব বিচাৰিছোঁ যে এতিয়া যি 19,06,000 মানুহৰ নাম বাদ পৰিছে তাত যিসকল ভাৰতীয় মানুহ আছে সেই ভাৰতীয় মানুহসকলে যিটো এপিল কেনেকৈ এপিল কৰিব ফৰেইনাৰ্ছ ট্ৰিবিউনেলত এপিল কৰাৰ গোটেই পদ্ধতি, এইখিনি আইনী যিখিনি দিহা পৰামৰ্শ, সেইখিনি সজাগতা সৃষ্টি কৰিবৰ কাৰণে আমি আগবাঢ়িছোঁ। আৰু আমি ইয়াত আমি সকলো ৰাইজক আমি কথা কৈছোঁ যে আজি চাওক যে যেতিয়া খচৰা তালিকা প্ৰকাশ হৈছিল NRC 2018 চনত আৰু যি মুহূৰ্তত 41,00,000 মানুহৰ নাম বাদ পৰিছিল আৰু তেতিয়া এইগৰাকী BJPৰ সভাপতি বৰ্তমান কেন্দ্ৰীয় গৃহমন্ত্ৰী যি আজি বেংগলী মানুহৰ, হিন্দু বেংগলীৰ নিজকে ৰক্ষক বুলি দাবী কৰিছে, CAB আনিম বুলি কৈছে, সেইজনে পাৰ্লিয়ামেণ্টত গোটেই ভাৰতবৰ্ষত কৈছিল যে এই গোটেই 41,00,000 মানুহ বিদেশী আৰু আমি এটা এটাকেই মানুহক উঠাই দিম। আৰু আজি ফাইনেল পাব্লিকেশ্যন হোৱাৰ পিছত এই কথা প্ৰমাণ হ'ল। কোনে প্ৰমাণ কৰিলে? আমি নাই কৰা, অমিত শ্বাহ গৃহমন্ত্ৰী বিভাগৰ এই অফিচাৰসকলে প্ৰমাণ কৰি দিলে, ভাৰত চৰকাৰে প্ৰমাণ কৰি দিলে এই বাদ যোৱা 41,00,000 মানুহৰ ভিতৰত 22,00,000 মানুহেই ভাৰতীয় নাগৰিক বুলি আজি পৰিগণিত হয়। গতিকে আমি অমিত শ্বাহ ডাঙৰীয়াক প্ৰশ্ন কৰিছোঁ যে আপোনাৰ কি অধিকাৰ আছিলে, কি অধিকাৰ আছিলে যে আপুনি ভাৰতীয় মানুহক আপুনি বিদেশী বুলি অপবাদ কৰি অপমান দিবৰ কাৰণে? আজি যদি আপুনি বিদেশী কৈছিল, আজি কিয় এই বিদেশী প্ৰমাণ কৰিব আপুনি নোৱাৰিলে? আৰু এতিয়া যি 19,06,000 মানুহ বাদ পৰিছে তাতো অধিকাংশ মানুহ ভাৰতীয় নাগৰিক আছে। আমি সেই কথা বাৰম্বাৰ কৈছোঁ, আমি তথ্য সহকাৰে আমি সেই কথা প্ৰমাণ কৰিছোঁ। এই সময়খিনি আপোনালোকে চাওক যে বিদ্যুত মানুহৰ হাহাকাৰ লাগিছে, চাকৰিত মানুহৰ হাহাকাৰ লাগিছে যে মানুহৰ বিভিন্ন ইকুৱেশ্যনৰ প্ৰচেষ্টা সত্ত্বেও তেওঁলোকৰ নাম চূড়ান্ত নিদিলে, গতিকে তেওঁলোকে ভয় খাইছে। এইসকলক কেনেদৰে আইনী সহায় যুঁজিব পৰা যায়, কি কি কৰিলে তেওঁলোকৰ নামটো আহিব, সেই কথাখিনি ক'বৰ কাৰণে আমি ইয়ালৈ আহিছোঁ। আৰু সেইকাৰণে আজি আপোনালোকে দেখিছে মানুহে এক ভয় আতংক ঢুকিছে। আমি সকলোকে কৈছোঁ যে আপোনালোকে ট্ৰিবিউনেললৈ গৈ যি যি বৈধ কাগজ 21 চনৰ 25 চনৰ আগত আছে সেইবিলাক আপোনালোকে দিয়ক।
হওক আর আমি আমি বিচাৰিছো যে 71 চনের 25 মার্চের আগত অহা সকল লোকের নাম সতীহন্দতে অন্তর্ভুক্ত হব লাগে আর 1971 চনের 25 মার্চের পিছন সকল মানুষ এনআরসি বা বাদ করব লাগে এই সমস্যাটা হওয়ার কারণে সমাধান হব লাগে কিন্তু বিজেপিয়ে এই সমস্যাটা জিয়াই রাখার কারণে যাতে মরিব নোরা কামবিলা রাইজে যাতে প্রশ্ন সুদিব নয় তার কারণে এনআরসি ক্ষুদ্র খেলি মালি বিভ্রান্তির সৃষ্টি করে এবার আজি একটা কথা কয় কালি একটা কথা কয় আজি সরকারে কব লাগিছিল যে আমি যিখিনি নির্বাচনের সময় প্রতিশ্রুতি দিয়েছিল রাইজক সেইখানে আমি পালন করব কংগ্রেসের দিনত আমি 24 ঘন্টা কারেন্ট দিম বলে কৈছিল আজি কারেন্ট দিবা পাইছেনে নাই সেইখানে রাইজর কষ্ট 2 কোটিকে চাকরি 25 লাখকে চাকরি 5 বছর 10 কোটি চাকরি রাইজক দিছেনে নাই সেইখানে প্রশ্ন উত্তর রাইজে বিচারিছে গ্যাসের দাম কংগ্রেসের 380 টাকা হতে আধা করে দিন বলে কৈছিল আজি গ্যাসের দাম 180 টাকা করলে নাই সেইবিল রাইজর কষ্ট গোটে ভারতবর্ষত আজি রাইজর হাতত সাধারণ রাইজর হাতত আজি ক্রয় ক্ষমতা কমি গেছে জিডিপি আপনার 5% নামি গেছে এই কথাবিল যাতে সরকারখনক প্রশ্ন সুদিব নয় তার কারণে আজি এই ধরনের একটা পরিবেশ সৃষ্টি করেছে আমি সরকারক কম যে সরকারে এই সমস্যাটা সদায় কারণে সমাধান করক প্রকৃত ভারতীয় নাগরিক যখন 71 চনের 25 মার্চের আগত আইসে গতিসন্মতি লোক চুক্তিভিত্তিক সকলের নাম অন্তর্ভুক্তর ব্যবস্থা করক আইনি সাহায্য দিয়ক আর যখন এনআরসি 1971 চনের 25 মার্চের পিছত আইসে সকলক এনআরসির নাম যথাযত করক এই সমস্যাটা সদায় কারণে সমাধান করক আর নির্বাচনের সময় যেখানে রাইজক কথা দিয়েছিল সেইখানে কার্যকরী।